এটা গিভৱে ৰাখি আছো হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু লাষ্ট ভিডিঅ'টো অলপ আগতে আপলোড দিলোঁ আপোনালোকে চাগে সেই ভিডিঅ'টো যোৱাকালি পৰহি সন্ধিয়া মানে চালে আৰু এতিয়া গৈ আছোঁ বকৰ এটা ধুনীয়া নিজৰাত গৈ আছোঁ ময়ো নাজানো ভাইটিয়ে ভালকৈ জানে আৰু ইফালে চাওক কি ধুনীয়া পৰিৱেশৰ মাজত আৰু এতিয়া গৈ আছোঁ নিজৰাটোত আৰু যদি পাৰোঁ গা চা ধুই আহিম কিন্তু ইয়াতে কিনে অলপ চৰ্দি টাইপ লাগিছে মানে ৱেডাৰ চেঞ্জ আৰু ৰাতি মানে হাঁহৰ মাংস খাই দিলোঁ জছতে হাঁহি আছে আৰু জছতে হাঁহৰ মাংস খাই দিলোঁ পূৰা এতিয়া মানে চৰ্দি লাগি আছে চ' এতিয়া যাওঁ আৰু গৈ কিনে আপোনালোক কেনেকুৱা কি দেখাব পাৰোঁ গোটেইখিনি দেখাই আছোঁ মোৰ তাতে পাৱাৰ বেংকটো আছিল চাগে নাই ভিতৰত আছে পাৱাৰ বেংকটো আছিল বুলি ভাবিছিলোঁ অ'কে আমি বক আহি পালোঁ আৰু বকৰ এতিয়া পেট্ৰল ভৰাব যাই আছোঁ আমি ৰং চাইডে গৈ আছোঁ এতিয়া মানে ৰং চাইডে নহয় আমি গুৱাহাটী চাইডে গৈ আছোঁ যাব লাগিব মানে ইটো চাইডে যাব লাগিব চ' তেলটো ভৰাই লওঁ তেলটো ভৰাৰ পিছতে যাম তাতে আৰু গৈ আছোঁ আমৰিংকনা এটা পিকনিক স্পট আছে বোলে আমৰিংকনা কিন্তু এতিয়াতো ক'ভিডৰ কাৰণেতো পিকনিক ক'তো এনেকৈ হোৱাই নাই চাই আহোঁ যদি বন্ধ আছেতো ভিতৰত যাব নোৱাৰিম যদি খোলা আছে গৈ আহিম এবাৰ আপোনাক গোটেইখিনি দেখাম আৰু এইফালে গৈ আছোঁ মজাকৈ আৰু ৰ'দ তামাম ৰ'দ ইফালে আপোনালোকে যদি গুৱাহাটীৰ পৰা আহে ইফালে ডাইৰেক্ট ইফালে আহি কিনে ডাইৰেক্ট লেফ্ট চাইডেও মাৰিব লেফ্ট চাইডেও মাৰি কিনে গৈ থাকিব আমিও গৈ আছোঁ এতিয়া আৰু ভালকৈ ময়ো চিনি নাপাওঁ কোনখিনিত কি আছে আপোনালোক ফুল এড্ৰেছটো মানে ক'ত কি আছে জেগাটো গোটেইখিনি আপোনালোক দেখাম আৰু পাণ খাই আছোঁ এতিয়া পুৰা একদম ব্লগ বনাব অলপ দিগদাৰ হৈ আছে আমি ভালকৈ চিনি নাপাওঁ কিন্তু বিচাৰি মানে আহি আছোঁ আৰু সুধি ইয়াতে দাদা এজনক সুধিলোঁ আৰু মানে ৰাস্তা ভুল হৈ গ'ল ইফালে মানে নহয় কিবা বাজাৰ পাৰা নেকি আছে তাৰ পৰা মানে যাব লাগিব কোনখিনিৰ পৰা কি যাব লাগে গোটেইখিনি আপোনালোক মজাকৈ দেখাই আছোঁ এইফালে দাদা এজন আছে দাদাজনক সুধিছিলোঁ চ' ইয়াৰ পৰা এতিয়া যাওঁ যাই কিনে আপোনালোক কেনেকুৱা কি দেখাই আছোঁ আৰু পূৰা এইফালে চাওক চব পূৰা গ্ৰীনেৰী পূৰা ভৰ্তি একদম মজা লাগি আছে অ'কে আমি যাব লাগিছিল ইফালে দাদা আমৰিংকনা ইফালে যায় অ'কে আমি যাব লাগিছিল এইটো ৰাস্তা দি আমি চিধা ইফালে গুচি গৈছিলোঁ এতিয়া আমি ইফালে ভালেখিনি দূৰ আহিলোঁ আৰু ইফালে দেখা পাই আছে এইটো হৈছে আমৰিংকনা চাৰ্চ হয় এটা আৰু ইয়াতে লিখা আছে ৱেলকাম টু পিকনিক প্লেচ আৰু অলপমান কিমানমান আছে অলপমান গ'লে পাম আমৰিংকনা আৰু ইফালে এইটো চাৰ্চ বহুত মজা আছে চাৰ্চটো চাওক মানে আৰু চাৰ্চটোৰ মানে কাষেৰে এটা ৰাস্তা আছে সেই ৰাস্তাইদি সোমাই আহিব অলপ ভাঙা ৰাস্তাটো ডাইৰেক্ট সোমাই আহিব আৰু ইফালে ইয়াৰ পৰা আহি কিনে এইখন চাওক ইয়াতেও এখন চাইনবোৰ্ড আছে ৱেলকাম টু পিকনিক প্লেচ কিমান দাদা 50 টকা আপোনালোকৰ 4 চকা 50 আৰু বাইকৰ 20 আপোনালোকৰ পানী বটল আছে না নাই আছে ঠাণ্ডা বটল আছে না এটাৰ দাম এক্সট্ৰা মানে এক্সট্ৰাটো নহয় তাৰ মানে হেৰি নহয় এইটো লৈ নাযাওঁ ন সিকিউৰিটি এটা থাকিলে হ'ল এটা কি মানে 100 যতে ততে ঠাণ্ডা বটল চিপছৰ পেকেট ইয়াতে আনি দিয়া পাছত আপোনালোকে এইটো 100 টকা ওলাই লৈ যাব পাৰে আমি নাখাওঁ গাড়ীতে কিবা আমি ওপৰত যাম মানে পানী বটল এটা আছে গাড়ীত পানী বটল আছে আৰু চিপছ আছে গাড়ীতে তাকেতো মানে এইটো লৈ যাব না নাই সেইটো লৈ নাযাওঁ আমি আনক লৈ যাক বা না যাক তাৰ পাছত আমাক দেখাব পাছত ঠিক হ'ব আমি বস্তুখিনি দেখাই দিলে হ'ল আনি না দেখাই দিলে হৈ ঠিক আছে খাওক বা না খাওক ঠিক আছে তাৰ মানে এটা হেনেকা কইনা বহুত পেলাই ঠিক আছে একো নাই ঠিক আছে এটা আপোনালোকৰ পইচাটো ঘূৰাই লৈ যাব অ'কে তো আমি আহি পালোঁ আমৰিংকনা আৰু মানে ইয়াতে মানে কিবা কিবি শুনা পালে কি মানে চিপছ যদি ওপৰত গোটেইখিনি লৈ যায় তেতিয়াহ'লে মানে 100 টকা দিব লাগে আৰু আহোঁতে মানে আমি যে চিপছ মানে পানী বটল চেনি বটল গাড়ীত আছে সেইখিনি মানে ইয়াতে দেখাব লাগিব তেতিয়াই মানে পইচাটো যোনটো 100 টকা এটা এক্সট্ৰা লৈছে সেই 100 টকাটো মানে ঘূৰাই দিব মানে চিকিউৰিটি মানি টাইপ আৰু লেতেৰা কৰিলে সেইটো ফাইন আৰু মানে এইফালে অৱস্থা চাওক পূৰা ট্ৰেকিং কৰি আহি আছোঁ পূৰা একদম ভাগৰ লাগি আছে পূৰা হাল্লা কৰি আছে হেফাই আছোঁ পূৰা একদম আহি পালোঁ আমৰিংকনা পিকনিক স্পট আৰু ইফালে ভাইটিকেইটা মানে গা ধুই আছে আৰু মন যায় আছে গা ধুব কিনে যদি গা ধোৱা আপোনালোকে দেখা পাবই পূৰা গোপ্ৰ লৈ যাম আজি পানীত পূৰা ৱাটাৰ টেষ্টো হ'ব লগতে গোপ্ৰৰ চ' গৈ আছোঁ আৰু দেখাইছোঁ কাষৰ পৰা দেখাইছোঁ কেনেকুৱা কি গোটেইখিনি দেখাইছোঁ আৰু পৰিৱেশটো বহুত বেছি ধুনীয়া হয় মানে অলপ ট্ৰেকিং কৰিব লাগে কিন্তু আহি কিনে যিটো ভিউ মানে বহুত বেছি ধুনীয়া হয় ইফালে গা ধুব কিনে গৈ আছোঁ আৰু মেইন এইটো নহয় মেইন হৈছে এই তাতে আছে সেইটোলৈকে যাওঁ আৰু গৈ কিনে গা ধুম
ওকে তো ইয়াতে এতিয়া মেইন ৱাটাৰফলটোত গৈ আছোঁ ওপৰত আৰু এইখিনি মানে বম বেছি পিছল মানে আৰু ইয়াৰ পৰা চাব মাই গড হোৱাট এ ভিউ মেন ইফালে এই তাৰলৈকে যাব পাৰিলে ভাল লাগিল হয় তো চেষ্টা কৰিম আৰু ইয়াতে মানে এইখিনি মানে চুইমিং পুল টাইপ গাঁত আছে মানে এইখিনিত তো এতিয়া ওপৰলৈকে যাম মানে তাৰলৈকে যাম আৰু গৈ কিনে দেখাই দিম ওকে তো ইফালে অন কৰা আছে 3, 2, 1 তো গুৱাহাটীত আগতে যেতিয়া ইউটিউব কৰা নাছিলোঁ বশিষ্ঠত গৈছিলোঁ গা ধুব কিনে এনেকৈ কিন্তু নাকেদি পানী সোমাই গৈছে এই তাতে ফুৰি লৈছে এই ল'ৰাটোৱে যাতে একদম যিমান আগবাঢ়ি যাই আছে ইমান মানে পুৰা ইয়াতে আহি পাইছে আগতে ইয়াতে আছিল ইফালে বম বেছি দ আছে ইফালে বম টানি লৈ যায় মানে বম দ এইখিনিৰ পৰা তো তাৰলৈকে যাব কিনে চেষ্টা কৰিম বম বেছি দ দে ইফালে এতিয়া জাপ মাৰ দে মাৰ 3, 2, 1 ওকে এইফালে চশমা পিন্ধি একদম চালত একদম পুৰা সিটোলৈকে যাব মন আছিল কিন্তু সিটোলৈকে যাবই পৰা নাই মানে ইমানে মানে পানীৰ সোঁতটো বহুত বেছি একদম চাই কিনে যাবই পৰা নাই মানে কি হ'ব আৰু এতিয়া অলপমান আগবাঢ়ি গৈ আছোঁ ইয়াৰ পৰা এতিয়া ওলাই যাওঁ কাৰণ বেছি দেৰি থাকিলে বেমাৰ হৈ যাব ক'লোৱে আগতে আৰু আমাৰো দূৰ আছে ঘৰলৈকে গাঁৱৰ ঘৰলৈকে দূৰ আছে অলপমান 15-20 কিলোমিটাৰটো আছে তো অলপ পিছতে কাৰ্ফিউ হ'ব তো ইয়াৰ পৰা সেইখিনি ওলাই যাই কিনে আপোনাৰ আগত যাই কিনে অলপমান লগ পাই বস্তুটো মানে গাড়ীতে আছে চব গাড়ী ওপৰত একো নিয়া নাই আমি এখন নাই চাই ল'ব এটা বুঝি যাবাই নাই ভোক লাগা নাই হ্যাঁ আমি খাই লৈ আহিছোঁ পুৰা মাছে লেংকাটা হতে ঠিক আছে বাৰু ঠিক আছে আহিছোঁ ওকে তো আমি মানে ওপৰত একো লৈ যোৱা নাছিলোঁ সেইকাৰণে মানে যোনটো আমাৰ চিকিউৰিটি মানে ৰাখি থৈছিল সেই চিকিউৰিটি মানিটো পাই গ'লোঁ আৰু আগত যাই কিনে ভিডিঅ'টো এণ্ড কৰিম পুৰা ভাগৰ লাগি আছে এতিয়া গা চা ধুই আহিলোঁ ন পুৰা ভাগৰটো লাগি আছে আমৰিংকণাৰ পৰা ওলাই আহিলোঁ আৰু পুৰা একদম মজা বতাহ দি আছে আৰু গাটো ভিজি আছে আৰু যাওঁতে ভিডিঅ'টো নবনাওঁ কিয়নো একে জেগা হ'ব গোটেইখিনি চ' সেইকাৰণে ভিডিঅ'টো নবনাওঁ বুলি ভাবিছোঁ মানে একে জেগা দেখাই থাকিলে আপোনালোকে বৰ পাই যাব চ' এইখিনি আছিলে আজি ভিডিঅ' যদি ভিডিঅ'টো চাই আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইবটো মেইন ছাবস্ক্ৰাইব যোনে কৰা নাই প্লিজ ছাবস্ক্ৰাইবটো কৰি দিয়ক কিয়নো মই 30K এটা গিভৱে ৰাখি আছোঁ এবাৰ এনাউন্স কৰিছিলোঁ আৰু এবাৰ এনাউন্স কৰি 30K মই এটা গিভৱে ৰাখিম যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইবটো কৰি দিয়ক লগ পাম এটা নতুন ভিডিঅ' নতুন ঠাইত ইনষ্টাগ্ৰামৰ আইডি ইয়াতে আহি আছে গৈ কিনে ফ'ল' কৰিব ফটো আপলোড হৈছে ফটোবিলাকত লাইক চাইক অলপমান দিব আমাকো লাইক লাগে আমাকো ফলোৱাৰ্ছ লাগে ভাল লাগে তেতিয়াহ'লে চ' লগ পাম নেক্সট ভিডিঅ'ত নেক্সট টাইট দিল টাটা বাই বাই আৰু পুৰা ৱেডাৰটো যিটো ৱেডাৰ হৈছে দেখাই আছোঁ বাই বাইটো দিয়াৰ পিছত লগ পাইছোঁ আৰু বেষ্ট 3টা কমেণ্ট লাষ্ট ভিডিঅ'ত যেনেকৈ দিছোঁ তেনেকৈ দি আছোঁ বেষ্ট 3টা কমেণ্ট আপোনালোকে চাই লওক বাই বাই